هاي ويز ويلكم باك تو ماي يوتيوب شانل. ايه امي ايا صوتيا بيها بغانا من كل يات اسي بيها به تاسو ايه امي اما كل يات اسي اتو بلا كل يات ما ارو اما فنتي ارو اما يتور بھائی سولي تو ما اخلا ماي يات اي اسي بسات ايه امي زايدو ما اجي دوخن کا بيا اسي ايه ماي پلانس ازا لويسي ارو خواه اكبا دا حرشي ايه ملا هاي কইনা তো দেখাম হে সাব আর আপনাদের ভিডিওতে সকলকে আর আর এখন বেলেগ বিয়া আছে এখন বিয়া তো আপনাদের দেখাম খুড়ি পুরা সাবার কারণে আইছি আগর ভিডিওতে বেগান আর হইল মা হেই বা মা শোনা আই গেছে এই বিসফালা এ আমা শোনা আই গেল আর এই আমার তাই তো দবলা সাইকেল চালা আছে মানে ইহতে গাপা ধোয়া নাছিল আমি আলে তো দাগ যাই রই ঠিক বিগে দে দাগ দেখে হ্যাঁ আমি তো সাই সাই যাই সই এই দুটা দিল দেয়া পিছনে আলগে দে আর ভাই যা আমি এখন যাই দেখাম সব আর আমি খুঁজকাই খুঁজকাই যালে বহুত দূর আর ভাগ লাগি গেছি হ্যাঁ হলেও খুঁজকাবা আইসু আর দুখন ইয়া চা আমি আহি পালে ইয়া বিয়ার ঘর চাও মানুষগুলো পুরা গই আছে আচ্ছা আপোনালোকক কইনা দেখাই দিছোঁ এয়া মানে জুম কৰি দেখাই দিছোঁ অলপ কইনা মানে ওচৰত অহা নাই আৰু ভালকৈ মই ভিডিঅ' কৰিব পৰা নাই সেয়া আপোনালোকক দেখাই দিছোঁ অলপ অলপকৈ যিখিনি পাৰোঁ এয়া চাওঁ আমি এতিয়া খাই আছোঁ ভোজ মানে ফুচকা হ'লে আৰু মাছেৰি পুৰা দিছে টেঙা চেঙা তামাম দিছে আৰু এইফালে ছোৱালীকেইটাক চাওঁ তামাম ষ্টাইল ভাত খাবই পৰা নাই এই আমি ফুচকাই আহিলোঁ ফুচকাগুলো আপোনালোক দেখালোঁ এতিয়া আমি আহি আছোঁ আৰু এবাৰ ডাইৰেক্ট যায় সেইখন বিয়াত যাম সেইখন বিয়াত যায় আপোনালোকক লগ পাম সেয়ে ভিডিঅ'তে চাব আৰু এইখিনি সোনকালে খোজকাঢ়ি খোজকাঢ়ি যাই লওঁ এই বা খুৰী আকৌ আহিছে মোৰ ওচৰলৈ আহি পেলাই আমাৰ মা আহি আছে আৰু সেয়া যাই লওঁ আমি চাব আৰু ভিডিঅ'তে সকলোকে এনি টাইম মানে চিয়েক বোলে মোবাইলতে ব্যস্ত ইয়াৰ হাতত মোবাইলে আৰু এটা কথা আমাৰ মন্দিৰ চকত মানে আমাৰ প্ৰেজেণ্টটো সিহঁতৰ কাৰণে প্ৰেজেণ্টটো বান্ধি লৈ যাম আৰু তাতে প্ৰেজেণ্টটো লৈ আমি আকৌ তালৈ যাম সেয়া আপোনালোক ক'লোঁ আৰু মানে কিবা এনে মানে সৰু সুৰাকৈ আৰু দিছোঁ আৰু দুইটাকে এইফালে এটা দিলোঁ আকৌ সিহঁতকো দিম সেয়া আৰু চাই দেখাম চাব এয়া আমি ঘৰৰ পৰা আহিলোঁ ঘৰত পালোহি ঘৰ পাই পেলাই এতিয়া আকৌ সেইখন বিয়ালৈ আহিছোঁ এতিয়া মাহঁতৰ পিছত আহি আছে পুৰা গান চান বাজি আছে আপোনালোকে অলপমান গম পাইছে দেখাই দিম মানে তাতে যায় গেটটোও দেখাম আৰু ছোৱালীজনীকো দেখাম কইনাজনীক মানে সেয়া চাব আৰু ভিডিঅ'তে সকলোকে এই মাহঁত আহি আছে পিছত এয়া খুৰী বাছি তাতো এটা পিন্ধি আহিছে ঠাণ্ডা লাগিছে বোলে আৰু তাইও আছো তাতো এটা পিন্ধি গৈছে চাই লওক সেয়া বিয়া দেখি পাইছে আপোনালোকে আমাৰ মানে ঘৰৰ ওচৰতে বুলি ক'লেই শুনো এই সেয়া যাই কিনে দেখাম এয়া আমি ইয়াতেও ভোজ চোজ খালোঁ ইয়াতেও মাছে দিয়া আছিল খোৱা শেষ হোৱাৰ পিছত আপোনাক ভিডিঅ' কৰিছোঁ এয়া ইয়াতে পুৰা তামাম পিঠাগুড়ি সানি আছে আৰু এইফালে কইনাটোক মই আপোনালোকক অলপ অলপকৈ দেখাই দি আছোঁ মানে কইনাটো বহুত দূৰত আছে নাই সেইকাৰণে অলপমান জুম কৰি দেখাই দিছোঁ এয়া চাওঁ কেনে লাগিছে আপোনালোক কমেণ্ট কৰি জনাব দেই আমাৰ দুই দুয়োটা কইনাকে কাক বেছিকৈ ভাল লগা হৈছে আপোনালোক প্লিজ কমেণ্ট কৰি জনাব আমি আহি আছোঁ এতিয়া মানে ফুচকাই মানে বেংক পাৰ্টি আপোনালোক দেখালোঁ মানে পানী তুলিবৰ কাৰণে গৈছে আৰু এতিয়া আমি ঘৰলৈ আহিলোঁ এতিয়া গধূলি হ'ল ঠাণ্ডা ঠাণ্ডা লাগিছে সেইকাৰণে আৰু ঘৰত যায় ভিডিঅ'ত ঘৰত যাওঁ সেয়ে আৰু আমাৰ এই ল'ৰা ছোৱালী তাই বোলে ভিডিঅ'ত বেপাৰ আমাৰ সেইকাৰণে আৰু আমাৰ লগতে চিকু গৈছে ফুচকাবা কিন্তু নাখালে ই ইমান সেয়া আৰু ভিডিঅ'টো কেনে লাগিলে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভিডিঅ'টো চাই ভাল পাইছে কৰি দিব লাইক যদি মোৰ চেনেলত নতুনকৈ আহিছে কৰি দিব ছাবস্ক্ৰাইব সেয়ে আজি ভিডিঅ'টো ইমানতে কৰা আজিৰ কাৰণে বাই বাই নেক্সট ভিডিঅ' লগ পাম আৰু হয়তো ৰাতিলৈ বিয়া চাব যাব পাৰোঁ যদি বিয়া চাব যাওঁ আপোনালোকক ভিডিঅ'ত দেখাম কিন্তু লাষ্টৰখিনি এতিয়াই কৰি থ'লোঁ কাৰণ হয়তো যদি ভিডিঅ'টো এতিয়ালৈ নাযাওঁ ভিডিঅ'টো নকৰিবও পাৰোঁ
আজৰি যাও আপোনাক দেখামে হেয়া চাব আৰু ভিডিঅটো শেষলৈকে ৰাজি কাৰণে বাই বাই।